বনিয়ৰবিসকল অসমৰ এইকেইগৰাকী জনপ্ৰিয় অভিনেত্ৰী সকলোৰে খুব প্ৰিয়। কিন্তু আপোনালোকে জানেনে এইসকল জনপ্ৰিয় অভিনেত্ৰীৰ বৰ্তমান বয়স কিমান আৰু ক'ত জন্মগ্ৰহণ কৰিছিলে? যদি আপোনালোকেও জানিব বিচাৰে তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব। জেৰিফা ৱাহিদ খুব জনপ্ৰিয় অভিনেত্ৰী আছিল এক সময়ৰ। জেৰিফা ৱাহিদে 1979 চনৰ 18 আগষ্ট তাৰিখে লখিমপুৰত জন্মগ্ৰহণ কৰিছিল। সেই অনুপাতে বৰ্তমান জেৰিফাৰ বয়স হৈছে 44 বছৰ। মুন্মি কলিতাই জন্মগ্ৰহণ কৰিছিল 1990 চনৰ 6 নৱেম্বৰ তাৰিখে যোৰহাটত। সেই অনুপাতে মুন্মি কলিতাৰ বৰ্তমান বয়স হৈছে 33 বছৰ। জনপ্ৰিয় অভিনেত্ৰী ৰিম্পী দাস। ৰিম্পী দাসে জন্মগ্ৰহণ কৰিছিল 1984 চনৰ 1 অক্টোবৰ তাৰিখে তিনিচুকীয়াত। তেখেতৰ বৰ্তমান বয়স 38 বছৰ। প্ৰস্তুতি পৰাশৰ। প্ৰস্তুতি পৰাশৰে 1981 চনৰ 15 ডিচেম্বৰ তাৰিখে যোৰহাটত জন্মগ্ৰহণ কৰিছিল। সেই অনুপাতে প্ৰস্তুতিৰ বৰ্তমান বয়স হৈছে 41 বছৰ। শ্যামন্তিকা শৰ্মা। শ্যামন্তিকাই জন্মগ্ৰহণ কৰিছিল 1982 চনৰ 13 মে তাৰিখে টংলাত। বৰ্তমান শ্যামন্তিকাৰ বয়স 40 বছৰ। অমৃতা গগৈ। অমৃতা গগৈয়ে 1991 চনৰ 22 ডিচেম্বৰ তাৰিখে শিৱসাগৰত জন্মগ্ৰহণ কৰিছিল। বৰ্তমান অমৃতাৰ বয়স হৈছে 31 বছৰ। আইমী বৰুৱা। আইমী বৰুৱাই 1984 চনৰ 21 অক্টোবৰ তাৰিখে নগাঁৱত জন্মগ্ৰহণ কৰিছিল। সেই অনুপাতে বৰ্তমান আইমীৰ বয়স হৈছে 39 বছৰ। জুপিতৰা ভূঞা। জুপিতৰা ভূঞাই জন্মগ্ৰহণ কৰিছিল 1985 চনৰ 10 অক্টোবৰ তাৰিখে গুৱাহাটীত। সেই অনুপাতে জুপিতৰাৰ বৰ্তমান বয়স 38 বছৰ। পৰিণীতা বৰঠাকুৰ, যি এগৰাকী অসমীয়া অভিনেত্ৰীৰ লগতে ৰাষ্ট্ৰীয় পৰ্যায়ৰো অভিনেত্ৰী, তেখেতে জন্মগ্ৰহণ কৰিছিল 1985 চনৰ 21 ফেব্ৰুৱাৰী তাৰিখে ডিফুত। সেই অনুপাতে তেখেতৰ বৰ্তমান বয়স 38 বছৰ। জনপ্ৰিয় অভিনেত্ৰী গায়ত্ৰী মহন্ত। গায়ত্ৰী মহন্তই জন্মগ্ৰহণ কৰিছিল 1982 চনৰ 14 জানুৱাৰী তাৰিখে জামুগুৰিহাটত। সেই অনুপাতে গায়ত্ৰীৰ বৰ্তমান বয়স 41 বছৰ। নিকিতা গোস্বামী। নিকিতা গোস্বামীয়ে জন্মগ্ৰহণ কৰিছিল 1982 চনৰ 19 অক্টোবৰ তাৰিখে গুৱাহাটীত। সেই অনুপাতে নিকিতাৰ বৰ্তমান বয়স 41 বছৰ। বৰষাৰাণী বিষয়া। বৰষাৰাণীৰ জন্ম হৈছিল 1983 চনৰ 20 ছেপ্টেম্বৰ তাৰিখে গুৱাহাটীত। সেই অনুপাতে বৰষাৰ বৰ্তমান বয়স 40 বছৰ। পুনৰবিসকল, আপোনালোকৰ কোনগৰাকী অভিনেত্ৰী সকলোতকৈ প্ৰিয় কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। সম্পূৰ্ণকৈ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।